नमस्कार मैं नवजित मुहूर्त टेटर निजुक्ति और शिक्षक बदलीकरण सम्पर्क आज किसु कथा आलोचना करम आशा करूँ आपन शेष लगे चाहिए इतना मैं टेटर निजुक्ति सम्पर्क टेटर निजुक्ति सम्पर्क क्षेत्र कबलग बहुत कथा आज तारे मैं एट पॉइंट लो विचार आपनलोक जी तीनको डिस्ट्रिक्ट एप्लाई कर सूधा तो दी आगते धरक एखन दिले इतना तीनको डिस्ट्रिक्ट आपुन एप्लाई कर सूझ तो लाभ कर कारोबार तीनखनते नाम आर लखीमपुर धुबुरी गोवालपारा बंगागांव नाम मैं तक एप्लाई कर चाकरी पा निश्चित कि निजर डिस्ट्रिक्ट एप्लाई कर चाकरी नपाऊँ गम पा मैंने कि लखीमपुर डिस्ट्रिक्ट मेरिट केन्डिडेट बहुत आज गति के मैं इतना एप्लाई नक धुबुरी बंगागांव गोवालपारा मैं एप्लाई करके भाई लगे धुबुरीते हमको गोवालपारा हमको बंगागांव हमको जिको डिस्ट्रिक्ट सिलेक्शन हल चाकरी आसे आज तीन चार बस कितना आब लगे बहु समस्या मजे चार पाँच बस शिक्षकता करा हो माजे माजे आसे चल लगे कि इतिम्य मुख्यमंत्री महोदय फल इतिम्य भिडिओ पाई गए भिडिओ आप मैं पुनर्बार देखा लिखे भिडिओ इतिम्य देखा पासे किक्षक विषय जदे छुट्टी लय तर पानिशमेंट ला हम मानने चाकरी निलम्बन कर सम्भावना आए मैं ये सम्पर्क एट भिडिओ इतिम्य सकते लाभ कर देखा लिखे गवर्नमेंटर हेडकोर्टारलि पार्मिशन नोहको घर जब नारे घर जो डांगर उत्सव आम देताहत दिन जो चाकरी घर जाने चार माह आगर प्लेनिंग पुलिस डि एस पी एस पी घर जाम चार माह आगर प्लेनिंग कारण घर तो एने बस्तु नो मैं चाकरी लैसटे मोर घर इतना गधूल घर गुस खोजे तैने सरकार किफ्टिंग लगे सरकार मानुर मजब खूब एग्रेसिवलि आम बुझा लगे जो सरकार दायित्व कि सरकार करतव्य कि विषय कर्मचार दायित्व कि मंगलदेव चाकरी कर मानने गधूल गुवाहाटी घूरी अहत तो निक्ट्रिक्ट एखर जुरीडिक्शन पार हबर कारण डीसी रिटेन अर्डर नहले कोनेओ डिस्ट्रिक्टर जुरीडिक्शन पारे हब नारे अक जदि कोनोबाजने जदि गधूल भिडिओ करि मात्र गवर्नमेंटक दिए जे अमुक जने मंगलदेव चाकरी करे गुवाहाटीत बजार करि आछे दैट भिडिओ इज एनाफ टू पुट हिम अंडर सस्पेंशन कारण हि कैनट लीव डिस्ट्रिक्ट हेडकोआर्टर गुवाहाटीर पर गई नलबारीत चाकरी करा गुवाहाटीर पर गई मरीगावत चाकरी करा गुवाहाटीर पर गई नगावत आमि करि आछो अनऑफिशियलि कि एनेके समाज एखन तो हब नय आगत एल पी स्कूल मास्टर माने कि अकल मास्टरी नकरे सेई जोत पोस्टिंग आसे तार दुर्गा पूजा तार बिहु तार समाज जीवनर अंग होय पड़े एतिया नियम तो कि रातिपुआ बास इयाते बासु करि लैछे जे एकेलगे भाड़ा करि लैछे एकेलगे खाना पारा पारा मरीगांव लेके बासेदि जाय आको गधूलि मरीगांव पाय एलेके घूरी आहे तार माने क्या गेस्ट होय थाके आर कले कय मोर छोवाली जनी अकले थाकिबो नोवारे मोर लरा अकले थाकिबो नोवारे सरकारी चाकरी तो जे तेनेकुआ नहय मार्घेरिटात पोस्टिंग हले तो मार्घेरिटाते थाकिबो लैबो मार्घेरिटार सीमा उइदाउट एस डी ओ सिविल पार हब नोवारे एटा आमि उल्टाय विधानसभात उल्टाय कौन तेओ घरत घूरी आहिबो लागे अमुक घूरी आहिबो लागे जेतिया आमि बिलाके एनकारेज करि थाकु तेतियाले तो आइन धरि राखा तो कोनो मानुहे ना थाके সেইকাৰণে আপোনালোকে যি টেটত পোষ্টিং হৈছে লৰা মাটি আনিব খুৱাব চাহ খুৱাব বহিব কথা পাতিব যে বাবা তোমালোক ইয়াত থাকা মই সুবিধা কৰি দিম বহুতে কয় যে অমুক তলৰ গলে আমাক কিছুমান ভিডিঅ' ওলায় কিছুমান ওলায় যে টেটৰ শিক্ষয়িত্ৰীৰ ওপৰত অত্যাচাৰ অমুক তমুক বিধায়ক লগে লগে যাবলে যে তোমাৰ লগত মই আছোঁ তোমাক কোনো একো কৰিব নোৱাৰে এই যিবিলাক চিষ্টেম ইক' চিষ্টেমটো যদি আমি বনাওঁ তেতিয়াহে অসমখন পৰিৱৰ্তন হ'ব পাৰিব আৰু সেই দিশত কাম কৰক আৰু আমি সকলো লগত আছো আমি একেলগে মিলি কাম কৰিম আপোনালোকে মুখ্যমন্ত্রী মহোদয় এই ভিডিঅ' দেখা পালে এই ভিডিঅ' দেখাৰ পিছত আপুনি ঘৰলে যাবলৈ মন কৰিবনে আপুনি চাকৰি কৰিব আপুনি চাকৰি কৰিবনে ঘৰলে যাব এই ভিডিঅ' দেখাৰ পিছত আপুনি কেতিয়াও ঘৰলে নাযায় কাৰণ আপুনি চাকৰি কৰিব লাগিব আপুনি পৰিয়াল পুহিব লাগিব কিন্তু আপোনাৰ লৰাছালিকিটা নেমানে যে আপুনি আহিবই লাগিব এটা বিহু সময়ত যেতো শিক্ষক ছুটি লব বিচাৰে কেবাদিনো ধৰি তেওঁ ছুটি থাকিব বিচাৰে কি উপায় নাই তেওঁ যাব লাগিব দুদিন বা তিনিদিন থাকিব পাৰিব তাৰপিছত তেওঁ সেই ডিষ্ট্ৰিক্টলৈ যাব লাগিব
যাবলৈ কাৰণ তাতে আপুনি শিক্ষকতা বৃত্তিটো ইতিমধ্যে আগবঢ়াই আহিছে আৰু আগবঢ়াই যাব লাগিব কাৰণ এইটো এটা বাধ্যতামূলক হৈছে ইতিমধ্যে সকলোৱে জানে যে কোনো চৰকাৰী বিষয়াই ছুটি ল'ব নোৱাৰিব বা শিক্ষকসকলেও ছুটি ল'ব নোৱাৰিব তেওঁ যদি ছুটি লয় জনাব লাগিব মুৰব্বীক জনাব লাগিব মুৰব্বীয়ে যেতিয়াই নিৰ্দেশ দিব যে তেওঁ এইকেইদিনৰ কাৰণে ছুটি ল'ব পাৰিব তেতিয়াহে তেখেতে পাৰিব কোনো চৰকাৰী বিষয়াই যদি বিনা অনুমতি যদি ছুটি লয় তেতিয়াহ'লে তেওঁ চাকৰিৰ পৰা নিলম্বন কৰা হ'ব বুলি ইতিমধ্যে মুখ্যমন্ত্ৰী মহোদয়ে কৈছে যে পাৰ্মিশ্যন নোলোৱাকৈ যদি কোনো বিষয়াই যদি ছুটি লয় বা কোনো কৰ্মচাৰীয়ে যদি ছুটি লয় তেতিয়াহ'লে কিন্তু তেওঁক পানিছমেণ্ট দিয়া হ'ব হয়তো তেওঁ চাকৰিৰ পৰা নিলম্বন কৰা হ'ব গতিকে কিন্তু এই বিষয়টো লৈ বিভিন্নজনে বিভিন্ন মন্তব্য আগবঢ়াব বিচাৰে কিন্তু তাৰে মাজত মই কেইটামান কথা বিচাৰি পাইছোঁ যিকেইটা কথা নেকি আপুনি শুনিলে হয়তো আচৰিত হ'ব এতিয়া যিহেতু আপোনালোকে গম পাইছে যে কোনো চৰকাৰী বিষয়াই বা শিক্ষকেই হওক বা তেওঁক ছুটি ল'ব নোৱাৰে গতিকে তেওঁক কিয় পষ্টিং দূৰত কৰা হৈছে এই বিষয়টোৰ ওপৰত এটা প্ৰশ্ন আহি পৰে যে তেওঁক ধৰক আজি এজন শিক্ষকে যিসকল শিক্ষকতা ইতিমধ্যে কৰি আছে সেইসকল শিক্ষকক ইতিমধ্যে ধৰক য'ত য'ত কৰি আছে তেওঁক কিয় বেলেগ ডিষ্ট্ৰিক্টত চাকৰিটো দিয়া হ'ল তেওঁ বাছি ল'লে হয় কিন্তু এই প্ৰচেছটো কিয় উলিয়ালে যে বেলেগ এখন ডিষ্ট্ৰিক্টত যে তেওঁ কৰিব পাৰিব বুলি এই প্ৰচেছটো কিয় উলিয়ালে পূৰ্বতে এই প্ৰচেছটো আছিলেনে পূৰ্বতে এইটো নাছিলে কাৰণ আগতে যিসকলে ইতিমধ্যে শিক্ষকতা বৃত্তিৰে আগবঢ়াই গ'ল আমাক যিসকল শিক্ষকে শিকাইছিলে পঢ়ুৱাইছিলে হাতত ধৰি ধৰি সেইসকল শিক্ষকৰ ঘৰ কিন্তু আমাৰ গাঁৱতেই আমাৰ অঞ্চলটোৰ ভিতৰতে আছে বা হয়তো তেখেতৰ ঘৰ 10 কিলোমিটাৰ আঁতৰত হ'ব পাৰে কিন্তু আমাৰ এৰিয়াটোৰ ভিতৰতে পৰে বুলি ক'ব লাগিব এইজন শিক্ষকৰ ঘৰ 10 কিলোমিটাৰ ডিষ্টেঞ্চৰ ভিতৰতে থাকে যিসকল শিক্ষকে আমাক পঢ়াইছিলে মেক্সিমাম 10 কিলোমিটাৰ হ'ব পাৰে তাতকৈ বেছি নহয় গতিকে সেইসকল শিক্ষকৰ কোনো ধৰণৰ সমস্যা নাছিলে কিন্তু আজি শিক্ষকসকলৰ এইটোৱে সমস্যা যে তেওঁ বেলেগ এখন ডিষ্ট্ৰিক্ট শিক্ষকতা কৰিব লাগে তেওঁ ঘৰ হৈছে বেলেগ এখন ডিষ্ট্ৰিক্টত এই সমস্যাটো কোনে আনিলে প্ৰথমতে এই সমস্যাটো অনাৰ মেইন মানুহ হৈছে মুখ্যমন্ত্ৰী কাৰণ তেখেতৰ দিনতে ইতিমধ্যে এইবিলাক কাম হৈ গৈছে তেখেত আগতে শিক্ষামন্ত্ৰী আছিলে তেখেত বৰ্তমান এতিয়া মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেখেতে এই প্ৰচেছটো উলিয়াইছে কিন্তু তেখেতে এই প্ৰচেছটো বন্ধ কৰিব পাৰে কেনেকৈ কৰিব পাৰে সেই সম্পৰ্কে মই জনাব বিচাৰিছোঁ যে এজন কেণ্ডিডেট তেওঁৰ টোটেল মাৰ্কটো চাই দেখে যে তেওঁ নিজৰ ডিষ্ট্ৰিক্টতে এপ্লাই কৰিলে চাকৰিটো পায় কিন্তু তেওঁ ভয় হৈ থাকে যে তেওঁ নিজৰ ডিষ্ট্ৰিক্ট নাপাব নেকি সেইকাৰণে ভাবে যে অলপ আঁতৰত কৰিলে ভাল হ'ব নেকি এনেকৈ ভাবি বহুতেই নিজৰ হোম ডিষ্ট্ৰিক্টত নকৰি বেলেগ ডিষ্ট্ৰিক্টত এপ্লাই কৰি দিয়ে গতিকে হোম ডিষ্ট্ৰিক্টত এপ্লাই কৰাৰ সুযোগটো প্ৰত্যেকে দিয়া হৈছে কিন্তু বাহিৰৰ ডিষ্ট্ৰিক্টত এপ্লাই কৰাটো সম্পূৰ্ণ বন্ধ কৰি দিব লাগে কিয় বন্ধ কৰিব লাগে মই এইকাৰণে ক'ব বিচাৰিছোঁ যে আমাৰ ডিষ্ট্ৰিক্টত ধৰক লখিমপুৰ ডিষ্ট্ৰিক্টত মই মোৰ ঘৰ হ'ল লখিমপুৰ ডিষ্ট্ৰিক্টত হয় আমাৰ ডিষ্ট্ৰিক্টত ধৰক পোষ্ট আছে LPUP মিলাই 500টা পোষ্ট ইয়াত কেণ্ডিডেটৰ সংখ্যা আছে প্ৰায় 5000জন কেণ্ডিডেট আছে 5000জন কেণ্ডিডেট পাছ কৰিছিলে লখিমপুৰ ডিষ্ট্ৰিক্টত LP আৰু UPত এতিয়া পোষ্ট আছে 500 এই 500টা পোষ্টত সেই 5000 কেণ্ডিডেট এপ্লাই কৰক যদি তেওঁ চাকৰিটো নাপায় তেওঁ বঞ্চিত হৈ থাকক কিন্তু বেলেগ ডিষ্ট্ৰিক্টৰ পৰা আহি কিয় এই 500টা পোষ্টত এপ্লাই কৰাৰ সুযোগটো দিব লাগে কেতিয়াও দিব নালাগে এই প্ৰচেছটো দিলে মানে কি হ'ব আমাৰ যিখিনি কেণ্ডিডেট ইতিমধ্যে বেলেগ ডিষ্ট্ৰিক্টত কৰিব আৰু কৰাৰ পিছত কিয় তেওঁলোকে ট্ৰেঞ্চফাৰ লাগিব ট্ৰেঞ্চফাৰ নকৰিলেও নহ'ব আৰু সেই ট্ৰেঞ্চফাৰক লৈ ইতিমধ্যে আন্দোলন চলি আছে কেইবাটাকৈ আন্দোলন হৈছে ইতিমধ্যে সেই ট্ৰেঞ্চফাৰৰ কাৰণেই যে শিক্ষকসকলে দূৰণি কৰিব নিবিচাৰে কাৰণ তেওঁ বেলেগ এখন ডিষ্ট্ৰিক্টত এপ্লাই কৰিব নিবিচাৰে কাৰণ সেই দূৰণি ডিষ্ট্ৰিক্টখনৰ লগত তেওঁ মিলিব পৰা নাই আজি লখিমপুৰৰ এজন কেণ্ডিডেটে তেওঁ ধুবুৰীত মিলিব পৰা নাই সেইখন সমাজৰ লগত তেওঁ মিলিব পৰা নাই কাৰণ ভাষা নিমিলে এতিয়া নলবাৰীত যিসকল কেণ্ডিডেট তেওঁলোকৰ লগত ধৰক আমাৰ লখিমপুৰৰ যিসকল কেণ্ডিডেট অলপ সমস্যা মানে তেওঁলোকে নলবাৰী ভাষা কৈ ভাল পায় আমাৰ লখিমপুৰীয়াবিলাকে কি হয় আপাৰ আছামৰ যিটো লিখিত ভাষা সেই লিখিত ভাষাটো ক'ব বিচাৰে তেওঁলোকে কথিত ভাষাটো ক'ব বিচাৰে গতিকে দুই পক্ষৰ মাজত ইমান ধৰক এতিয়া মিল নাথাকে মানে যিখিনি কথিত আৰু লিখিত দুইটা চলি থাকে গতিকে তাত তেওঁলোকে কথিত কৰি ভাল পায় আমাৰ ইয়াত আহিলে কি হয় লিখিত ক'ব লাগে ঠিক তেনেধৰণে বৰপেটাৰ যিসকল কেণ্ডিডেট তেওঁলোকে বৰপেটীয়া ভাষা কৈ ভাল পায় তেওঁলোকৰ ডিষ্ট্ৰিক্টত পালে তেওঁলোকে ভাল পায় কিন্তু তেওঁলোকে ধৰক এতিয়া লখিমপুৰ ডিষ্ট্ৰিক্টত চাকৰি পালে এতিয়া লখিমপুৰ ডিষ্ট্ৰিক্টত যিহেতু আমাৰ ইয়াত লিখিত চলে গতিকে লিখিত কথাটো ক'ব লাগে তেওঁলোকৰ বৰপেটীয়া ভাষাটো ইয়াত ক'লে হয়তো কিছুমানে বুজি নাপাব পাৰে গতিকে এইখিনি সমস্যা যিহেতু আছে গতিকে এইখিনি সমস্যাৰ কাৰণে বহু ছাত্ৰ ছাত্ৰী বুজিও নাপায় লখিমপুৰৰ যিসকল কেণ্ডিডেট লখিমপুৰ কেণ্ডিডেটসকলে গৈ যদিহে নলবাৰীত চাকৰি কৰে নলবাৰী ভাষাটো যদি ক'ব নোৱাৰে অলপ হ'লেও তেতিয়াহ'লে নলবাৰীৰ যিসকল ছাত্ৰ ছাত্ৰী এখন বিদ্যালয়ৰ যিসকল ছাত্ৰ ছাত্ৰী সেই ছাত্ৰ ছাত্ৰীসকলে বুজি পাব জানো ভাল ধৰণে বুজি নাপাবও পাৰে সকলোৱে তাৰে দুই এজন কেতিয়াবা হয়তো বুজি পাব সকলোৱে বুজি নাপাব পাৰে গতিকে নিজৰ নিজৰ ডিষ্ট্ৰিক্টত ছাত্ৰ ছাত্ৰীসকলক শিক্ষাদান কৰি
যেনেধৰণে ছাত্র ছাত্রীসকলে উপকৃত কৰিব পাৰি ঠিক তেনেধৰণে বেলেগ ডিষ্ট্ৰিক্টত সিমান উপকৃত কৰিব নোৱাৰিবও পাৰে সেইজন শিক্ষকে বা সেইগৰাকী শিক্ষয়িত্ৰী তেওঁ নোৱাৰিবও পাৰে কাৰণ সেই সমাজখনৰ লগত মিলি যাব কাৰণে তেখেতে যথেষ্ট কষ্ট কৰিব লাগে আৰু কষ্ট কৰি তেখেত সাকসেস হয় কিন্তু তেওঁ বদলিকৰণৰ সময় আহি পাই যায় মানে পাঁচত হওক তেওঁ বদলিকৰণ হ'ব লাগে তেওঁ বদলিকৰণৰ কাৰণে আকৌ এপ্লাই কৰিলে বদলিকৰণ হ'ল কিন্তু বদলিকৰণ হোৱাৰ পিছত তেওঁ সমস্যাত আহি গ'ল নিজৰ ডিষ্ট্ৰিক্টলৈ ঘূৰি আহিলে হয় বদলিকৰণ কৰাৰ পিছত কিন্তু তেওঁ যিখন স্কুল কৰিম বুলি ভাবিছিল তেওঁ সেইখন স্কুল কৰিব নোৱাৰিলে কাৰণ তেওঁ যিখন স্কুল ভাবিছিলে তেওঁ সেইখন স্কুল চাকৰি নাপালে বেলেগ এখন স্কুলত দিয়া হ'ল কিন্তু তেওঁ সেই স্কুলখনৰ লগত তেওঁ ধৰক এতিয়া ইমান ভাল পোৱা নাই নিজৰ ডিষ্ট্ৰিক্ট হ'ব পাৰে কিন্তু ভাল নহয় স্কুলখনৰ পৰিৱেশ ভাল নহয় কিবা নহয় আগতে যিখনত কৰিছিলে তেওঁ অলপ মিলিছিলেগৈ মানে কি পাঁচ শিক্ষক এটা কৰিলে তেওঁ মিলিছিলে কিন্তু এই যিখন নতুন স্কুল পালে সেই নতুন স্কুলখনত তেওঁ মিলিব পৰা নাই মানে সহজে মিলিব নোৱাৰিব পাৰে বা তেওঁ তাৰ পৰিৱেশটো বেয়া হ'ব পাৰে এনেকুৱা ধৰণৰ বহুখিনি সমস্যা আহি পৰে প্ৰথমতে যদিহে সেইখন বিদ্যালয়ত তেওঁক যদি দিয়া যায় তেতিয়াহ'লে তেওঁ কিন্তু পাৰিবগৈ কাৰণ কিছুদিন কষ্ট কৰাৰ পিছত তেওঁ সেইখন বিদ্যালয়ত কৰিব পাৰিব কাৰণ যদিও তেওঁ ট্ৰেঞ্চফাৰ লৈ আহি যিখন কৰি আছে ভাল পোৱা নাই কিন্তু প্ৰথমতে যদি তেওঁক দিয়া যায় কিন্তু তেওঁ পাৰিলেহেঁতেন কাৰণ কেলৈ পাঁচ ছবছৰ খটাৰ পিছত তেওঁ পাৰিব প্ৰথমতে চাকৰিটো পোৱাৰ পিছত বহুত উৎসাহেৰে শিক্ষকতা কৰিবলৈ মন যায় বহুতে কৰে যিমান কষ্ট নহ'লেও তেওঁ কৰিবই মানে যিমানেই নদী ঘাট নলা দণ্ডবা থাকক লাগিলে তেওঁ যাবই শিক্ষকতা কৰিবই সেইখন বিদ্যালয়ত কাৰণ তেওঁ চাকৰিটো প্ৰথমবাৰৰ কাৰণে পাইছে গতিকে প্ৰথমবাৰ চাকৰি পোৱাটো সমান হ'বই নোৱাৰে গতিকে তেওঁ কষ্ট কৰিছিলে গতিকে শিক্ষকৰ বদলিকৰণ প্ৰক্ৰিয়াটো বন্ধ হ'ব লাগে বন্ধ কেতিয়াবা হ'ব যেতিয়া নেকি নিজৰ নিজৰ ডিষ্ট্ৰিক্টত এপ্লাই কৰাৰ সুযোগ লাভ কৰিব প্ৰত্যেকে তেতিয়াই সেই বদলিকৰণ প্ৰক্ৰিয়াটো বন্ধ হ'ব এই বদলিকৰণ প্ৰক্ৰিয়াটো খোলা থাকিব কেতিয়ালৈকে যেতিয়ালৈকে বেলেগ বেলেগ ডিষ্ট্ৰিক্টত এপ্লাই কৰি থাকিব সিমানেই শিক্ষকসকলে ধৰ্ণা কাৰ্যসূচী আৰম্ভ কৰিব কিবা কৰিব কাৰণ নিজৰ ডিষ্ট্ৰিক্টত আহিবলৈ সকলোৱে বিচাৰে গতিকে এই আন্দোলন কাৰ্যসূচী হ'বলৈ দিয়াতকৈ আগতেই বন্ধ কৰিব লাগে যে তেওঁ যদি তেওঁ নিজৰ ডিষ্ট্ৰিক্টত এপ্লাই কৰি যদি চাকৰি নাপায় তেওঁক চাকৰি দিবই নালাগে নিজৰ ডিষ্ট্ৰিক্টত এপ্লাই কৰক চাকৰি লওক এই প্ৰচেছটো হ'ব লাগে যে বেলেগ বেলেগ ডিষ্ট্ৰিক্টত চাকৰি দিয়াৰ কাৰণে এই ধৰণৰ সমস্যা হৈছে অকল শিক্ষকেই নহয় বেলেগ বেলেগ পোষ্টসমূহতো ঠিক তেনেধৰণে যদিহে হৈ আছে যে বদলিকৰণ যদি কৰিবলগীয়া হয় তেতিয়াহ'লে নিজৰ নিজৰ ডিষ্ট্ৰিক্টত দিয়ক নিজৰ নিজৰ ডিষ্ট্ৰিক্টত সুবিধাটো দিব লাগে নিজৰ ডিষ্ট্ৰিক্টত যদি নাপায় তেওঁক চাকৰি কৰিবই দিব নালাগে যদিহে নিজৰ নিজৰ ডিষ্ট্ৰিক্টত এপ্লাই কৰি প্ৰথমবাৰৰ বাবে তেওঁ বঞ্চিত হয় নেক্সটবাৰ তেওঁলোকে এপ্লাই কৰিব কাৰণ টেট প্ৰতিবছৰে হৈ থাকে প্ৰতিবছৰে পাছ কৰিব আৰু প্ৰতিবছৰে তেওঁলোকে এপ্লাই কৰিব নিজৰ নিজৰ ডিষ্ট্ৰিক্টত গতিকে নিজৰ নিজৰ ডিষ্ট্ৰিক্টত এপ্লাই কৰাৰ সুযোগটো দিব লাগে আৰু তাতে যদি তেওঁ নাপায় তেতিয়াহ'লে তেওঁ চাকৰি কৰিব নালাগে কাৰণ তেওঁ প্ৰচেছ বঢ়াব লাগিব তেওঁ পঢ়িব লাগিব তেওঁ ভাল ধৰণে অধ্যয়ন কৰিব তেতিয়াহে তেওঁ পাব গতিকে বেলেগ এখন ডিষ্ট্ৰিক্টত কাৰণ এপ্লাই কৰাৰ সুযোগ দিব নালাগে কাৰণ সেইখন ডিষ্ট্ৰিক্টত নিবনুৱা আছে আজি প্ৰত্যেকখন ডিষ্ট্ৰিক্টত যিহেতু নিবনুৱা আছে প্ৰত্যেকে চাকৰিটো পোৱাটো বিচাৰে যে বেলেগ এখন ডিষ্ট্ৰিক্টত বা বেলেগ এখন ডিষ্ট্ৰিক্টত আহি চাকৰি কৰাটো কোনেও নিবিচাৰে যে সেই ধৰক আমাৰ গাঁওখনে ধৰক আমি যিহেতু নিবনুৱা হৈ আছোঁ গতিকে আমাৰ গাঁওখন যদি বেলেগ এজন নিবনুৱা আহি পেলাই যদি আমাৰ চাকৰি কৰি থাকে তেতিয়া আমাৰ ভাল লাগিব জানো নালাগে সেইজন শিক্ষকক বহুতেই সন্মান নকৰে এনেকুৱাই বহু হাৰাশাস্তি হৈছে মই দেখিবলৈ পাইছোঁ বহু শিক্ষয়িত্ৰী চাকৰি এৰি গুচি আহিবলগীয়া হৈছে কাৰণ তেওঁক শাস্তি দিয়া হৈছে তেওঁক ভালমতে ব্যৱহাৰ কৰা নাই অলপ কষ্ট দিয়ে এনেকুৱা বহু শিক্ষক আছে ৰুম নাপায় কিবা নাপায় বহু সমস্যাত ভুগিবলগীয়া হয় আৰু সেইসকল শিক্ষকে ইতিমধ্যে ট্ৰেঞ্চফাৰৰ কাৰণে বিচাৰি থাকে গতিকে বেলেগ ডিষ্ট্ৰিক্টত কিয় দিব লাগে সেইসকল শিক্ষক চাকৰি কৰিবলৈ গতিকে এই প্ৰচেছটো বন্ধ কৰিব লাগে এইকাৰণে কৈছোঁ যে যদিহে নিজৰ নিজৰ ডিষ্ট্ৰিক্টত যদি এপ্লাই কৰাৰ সুযোগটো দিয়ে তেতিয়াহ'লে কোনো কমপ্লেইন নকৰে কাৰো সমস্যা নহয় বদলিকৰণৰ প্ৰক্ৰিয়াও বন্ধ হ'ব সকলো সমস্যা দূৰ হ'ব কাৰণ নিজৰ ডিষ্ট্ৰিক্টত এপ্লাই কৰাৰ সুযোগ নিদিয়াৰ কাৰণে এইবিলাক সমস্যা বঢ়াইছে নিজেই চৰকাৰে নিজেই বঢ়াইছে আৰু এই সমস্যা দূৰ নহয় কেতিয়াও কাৰণ এই সমস্যা থাকি যাব গোটেই জীৱনজুৰি থাকি যাব প্ৰত্যেকেই বেলেগ বেলেগ ডিষ্ট্ৰিক্টত এপ্লাই কৰিব প্ৰতি বছৰে চাকৰি পাই থাকিব এই প্ৰচেছটো চলিয়ে থাকিব কণ্টিনিউৱাছ কিন্তু আগতে এই সমস্যাটো নাছিলে আগৰ শিক্ষকসকলে ক'ব পাৰিব নেকি যে আমাৰ বদলিকৰণৰ কাৰণে আমি এইবিলাক এপ্লাই কৰিছিলোঁ ক'ব পাৰিব নেকি নোৱাৰে কোনো বদলিকৰণৰ কাৰণে এইবিলাক বিচৰা নাছিলে হোম ডিষ্ট্ৰিক্টতে এপ্লাই কৰিছিলে হোম ডিষ্ট্ৰিক্টতে চাকৰি পাইছিলে তেওঁলোকে গতিকে বেলেগ ডিষ্ট্ৰিক্টত চাকৰি পোৱা নাছিলে যেতিয়াই টেট ওলালে এই সমস্যাটো আহি পৰিল বদলিকৰণ কৰিবলগীয়া হ'ল কিবা কিবি বহু সমস্যা আহি পৰিলে শিক্ষকৰ মৃত্যু হৈছে বেলেগ ডিষ্ট্ৰিক্টত কৰি মেলি গতিকে এই যি ইতিমধ্যে খবৰসমূহ আমি লাভ কৰিছোঁ গতিকে এই খবৰসমূহ কিয় লাভ কৰিবলগীয়া হ'ল আজিৰ তাৰিখত কাৰণ নিজৰ ডিষ্ট্ৰিক্টত এপ্লাই কৰি চাকৰি নোপোৱাৰ কাৰণে বহুতে ইতিমধ্যে চাকৰি এৰি দিছে পায়ো এৰি দিছে এনেকুৱা কেণ্ডিডেট ইতিমধ্যে পাইছোঁ আমি যে তেওঁ ধুবুৰীত এপ্লাই কৰিছে তেওঁ চাকৰি পাইছে ধুবুৰীত কিন্তু তেওঁ ধুবুৰীলৈ যোৱা নাই সেই পোষ্টটো খালী হৈ থাকিলে নাই
সেই ধুবুৰী কেন্ডিডেট জনৰ হলেও তাত পালেহেঁতেন, কাৰণ তেওঁক বঞ্চিত কৰি দিলে নাই। গতিকে এই প্ৰচেছটো যে কোনো কেন্ডিডেট ধৰক তেওঁ মহিলা আছিলে, তেওঁ ধুবুৰীত চাকৰি পাই গ'ল, তেওঁ ধুবুৰীলৈ নাযায়, তেওঁ সেইটো বস্তু এৰি দিলে। গতিকে সেই বস্তু খালী হৈ থাকিলে নে? গতিকে এই সমস্যাটো কোনে কৰিছে? শিক্ষামন্ত্ৰী আৰু মুখ্যমন্ত্ৰী মহোদয়ে এইখিনি কাম কৰিব লাগিব। গতিকে এই প্ৰচেছটো সম্পূৰ্ণ বন্ধ কৰিব লাগে। এই প্ৰচেছটোৰ কাৰণে ইতিমধ্যে এই ধৰণৰ সমস্যা আহি আছে। গতিকে এই সমস্যাসমূহ দূৰ কৰিবৰ কাৰণে প্ৰত্যেকে লাগিব লাগিব, প্ৰত্যেকে ওলাই আহিব লাগিব, প্ৰয়োজন হ'লে আন্দোলনো কৰিবলগীয়া হ'ব পাৰে। কাৰণ এনেকুৱা ধৰণৰ সমস্যা যদি প্ৰতি বছৰ যদি ক্ৰিয়েট কৰি থাকে তেতিয়াহ'লে আন্দোলন নামিব লাগিব। কাৰণ এই যিখিনি ৰুল উলিয়াইছে যে নিযুক্তি সম্পৰ্কীয় যিসমূহ ৰুল উলিয়াইছে, এই ৰুলবিলাক শুদ্ধ নহয়। মাৰ্কশ্বীটত লিখা আছে নিজৰজনৰ ভিতৰত এপ্লাই কৰিব লাগে। নিজৰজনৰ ভিতৰত এপ্লাই কৰিলেও কিন্তু নিজৰ ডিষ্ট্ৰিক্টৰ কথাটোৱে দিব লাগে, যে নিজৰ ডিষ্ট্ৰিক্টত যদি এপ্লাই কৰি যদি চাকৰি নাপায় তেতিয়াহ'লে তেওঁ কৰিব নালাগে, সেইজন কেন্ডিডেটৰ প্ৰয়োজন নাই। কথা হ'ল সেইখিনিয়ে, আৰু বিশেষ মই নকওঁ, কাৰণ বহুখিনি কথা ক'বলগীয়া আছিলে। যে যিখিনি প্ৰক্ৰিয়া চলি আছে, এক প্ৰকাৰ চাব গ'লে এইলৈ শিক্ষকসকলক পানিছমেণ্ট দিয়া হৈছে। কাৰণ যেনেকৈ আৰ্মি পুলিচসমূহক ট্ৰেঞ্চফাৰ দিয়াই থাকে, ক'ত যাবলৈ ত'ত যাব, ঠিক তেনেধৰণে শিক্ষকসকলক পানিছমেণ্ট দিয়াই আছে। গতিকে এইখিনি কাম কৰিব নালাগে। এইখিনি কাম কৰিলে কি হ'ব? ছাত্ৰ ছাত্ৰীসকল ধ্বংস হ'ব, ছাত্ৰ ছাত্ৰীসকলৰ কোনো উন্নতি নহয়। একেটা পোষ্টতে এজন শিক্ষকে 5 বছৰ পঢ়ালে, পিছত আকৌ 5 বছৰ পিছত আৰু এজন শিক্ষক আহিলে। গতিকে এই প্ৰক্ৰিয়াটো যিটো চলি আছে, বদলিকৰণ প্ৰক্ৰিয়াটো, গতিকে এই প্ৰক্ৰিয়াটো হ'ব নালাগে। যিজন শিক্ষকে চাকৰিত কৰি আছে সেইখন স্কুলতে তেওঁ ৰিটায়াৰমেণ্ট ল'ব লাগে, কিন্তু ৰিটায়াৰমেণ্ট ল'বলৈ নাপায় সেইখন স্কুলত 5 বছৰ পিছত বা 10 বছৰ পিছত ওলাই আহিব লাগে। গতিকে এই প্ৰচেছটো সম্পূৰ্ণ বন্ধ কৰিব লাগে। কেতিয়া বন্ধ হ'ব? যেতিয়া নেকি বেলেগ ডিষ্ট্ৰিক্টত এপ্লাই কৰাৰ সুযোগটো নিদিব তেতিয়াই এইবিলাক প্ৰচেছ বন্ধ হ'ব। গতিকে মোৰ ফালৰ পৰা এইখিনি শিক্ষামন্ত্ৰী মুখ্যমন্ত্ৰী মহোদয়লৈ ৰিকুৱেষ্ট থাকিলে, কাৰণ প্ৰত্যেকখন জিলাতেই নিবনুৱা আছে, প্ৰত্যেকখন জিলাতেই টেটৰ পোষ্ট ওলায়। গতিকে নিজৰ নিজৰ ডিষ্ট্ৰিক্টত এপ্লাই কৰক, চাকৰি লওক। মোৰ ফালৰ পৰা এইটো মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰী মহোদয়লৈ ৰিকুৱেষ্ট থাকিলে। এইখিনি আছিল আজিৰ এই ভিডিঅ'টোত। আশা কৰিছোঁ ভিডিঅ'টো যদি চাই হ'লে নিশ্চয় লাইক এটা কৰিব, কমেণ্ট কৰিব আৰু ভিডিঅ'ত যেন পাৰে শ্বেয়াৰ কৰিব।